Hello students, welcome to Gyan Hive. ছাত্ৰ ছাত্ৰীসকল আজি আমি নৱম শ্ৰেণীৰ ইংৰাজীৰ সাপ্লিমেণ্টাৰীৰ The Happy Prince পাঠটি আলোচনা কৰিম। The Happy Prince was a beautiful statue. He was covered with gold. He had sapphires for eyes and a ruby in his sword. Why did he want to part with all the gold that he had and his precious stones? হকি ৰাজকুমাৰ এটা বৰ সুন্দৰ মূৰ্তি আছিল, ধুনীয়া মূৰ্তি আছিল। তাৰ গাত চাৰিফালে সোণেৰে খচিত আছিল বা সোণেৰে ঢাক খাই আছিল আৰু তাৰ চকুৰ কাৰণে দুটা নীলামণি আছিল আৰু তৰোৱালত এটা ৰঙা বাখৰ আছিল। কিন্তু তেওঁ কিয় এই সকলোবিলাক সোণ আৰু মূল্যৱান পাথৰ তেওঁ আনক বিলাব বিচাৰিছিল বা সেইবিলাকৰ পৰা বিদায় লৈছিল? High above the city, on a tall column, stood the statue of the Happy Prince. চহৰখনৰ ওপৰত এটা ওখ স্তম্ভত হকি ৰাজকুমাৰৰ মূৰ্তিটো খাৰা হৈ আছিল। He was gilded all over with thin leaves of fine gold. For eyes he had two big sapphires and a large red ruby glowed on his sword hilt. তাৰ গাত পাতল সোণৰ পাত আছিল, পাত খচিত আছিল বা পাতল সোণেৰে মেৰিয়াই ৰখা হৈছিল, ঢাকি ৰখা হৈছিল আৰু চকুৰ কাৰণে দুটা উজ্জ্বল নীলামণি আছিল আৰু তাৰ তৰোৱালৰ মুঠিত এটা ৰঙা বাখৰ লগোৱা আছিল। One night there flew over the city a little swallow. এনিশা সেই চহৰখনৰ ওপৰেদি এটা কণমানি চাতক চৰাই উৰি গৈছিল। swallow মানে চাতক চৰাই, এবিধ সৰু প্ৰজাতিৰ চৰাই। His friends had gone away to Egypt 6 weeks before, but he had stayed behind. Then he decided to go to Egypt too. তাৰ বন্ধুসকল ইতিমধ্যে 6 সপ্তাহৰ আগতে ইজিপ্তলৈ গুচি গৈছে, কিন্তু সি থাকি গৈছিল আৰু এতিয়া সেই চাতক চৰাইটো ইজিপ্তলৈ যাবলৈ সিদ্ধান্ত কৰিছে। All day long he flew and at night time he arrived at the city. গোটেই দিনটো সি উৰি ফুৰিছিল আৰু ৰাতিৰ সময়ত আহি সেই চহৰখনত উপস্থিত হ'লহি। Where shall I put up? He said. I hope the town has made preparations. মই ৰাতিটো ক'ত কটাম? আশা কৰোঁ চহৰখনত নিশ্চয় মোৰ কাৰণে কিবা প্ৰস্তুতি আছে, এই বুলি চাতক চৰাইটোৱে নিজকে কয়। Then he saw the statue on the tall column. তাৰ পাছত সেই ওখ স্তম্ভটোৰ ওপৰত সেই মূৰ্তিটো দেখা পায়। I will put up there. মই তাতেই থাকিম, he cried. It's a fine position with plenty of fresh air. আৰু ই যথেষ্ট সুন্দৰ ঠাই য'ত প্ৰচুৰ পৰিমাণে সতেজ বতাহ পাম, এই বুলি সি নিজকে কয়। So he alighted just between the feet of the Happy Prince. আৰু সেইকাৰণে সি আহি সেই সুখী ৰাজকুমাৰৰ মূৰ্তিটোৰ দুই ভৰিৰ মাজত আহি নামেহি। I have a golden bedroom, he said softly to himself as he looked around and he prepared to go to sleep. মোৰ এটা সোণালী শোৱনি কোঠা আছে, এই বুলি নিজকে কৈ লাহেকৈ কৈ চাৰিওফালে এবাৰ চাই শুবলৈ প্ৰস্তুতি চলায়। But just as he was putting his head under his wing, a large drop of water fell on him. কিন্তু সি তাৰ মূৰটো দেউকাৰ তলত ভৰাই শুবলৈ লওঁতেই তেনেকুৱাতে এটা ডাঙৰ পানীৰ টোপাল তাৰ গাত পৰিলেই। What a curious thing, he cried. There is not a single cloud in the sky. The stars are quite clear and bright, and yet it is raining. কি আচৰিত কথা, আকাশত ক'তো এচপৰা ডাৱৰ নাই, ফটফটীয়াকৈ তৰা ওলাই আছে, তৰা জিলিকি আছে, তথাপিও বৰষুণ দিছে, এই বুলি সি নিজকে কয়। Then another drop fell. তেনেকুৱাতে আন এটা পানীৰ টোপাল তাৰ গাত পৰিল। What is the use of a statue if it cannot keep the rain off? He said. সি ক'লে, এটা মূৰ্তিৰ কি কাম যদি কেইটোপালমান বৰষুণ ধৰি ৰাখিব নোৱাৰে? I must look for a good chimney pot. And he determined to fly away. মই এটা ভাল ধোঁৱা ওলোৱা নলিচা বিচাৰিব লাগিব আৰু এই বুলি সি উৰিবলৈ থিৰাং কৰিলে। But before he had opened his wings, a third drop fell, and he looked up and saw. What did he see? কিন্তু সি তাৰ ডেউকা মেলাৰ আগতে এটা তৃতীয় টোপাল পৰিল, তৃতীয়টো পানীৰ টোপাল পৰিল আৰু পানীৰ টোপাল পৰাৰ লগে লগে সি ওপৰলৈ চাই কি দেখা পালে?
The eyes of the happy prince were filled with tears, and tears were running down his golden cheeks. সুখী ৰাজকুমাৰৰ চকু পানী ওলাই আহিছিল আৰু সেই চকু পানী সোণালী গালেৰে তললৈ বৈ গৈছিল. His face was so beautiful in the moonlight that the little swallow was filled with pity. আৰু সুখী ৰাজকুমাৰৰ মুখখন সেই জোনৰ পোহৰত ইমান ধুনীয়া লাগিছিল যে কণমানি চাতক চৰাইটোৰ সেই মূৰ্তিটোৰ প্ৰতি অৰ্থাৎ সুখী ৰাজকুমাৰৰ প্ৰতি দয়া উপজিছিল. Who are you? He said, I am the happy prince. তেতিয়া চৰাইটোৱে সুধিলে তুমি কোন? আৰু মূৰ্তিটোৱে উত্তৰ দিলে I am the happy prince. মই সুখী ৰাজকুমাৰ. চৰাইটোৱে আকৌ প্ৰশ্ন কৰিলে Why are you weeping then? asked the swallow. You have quite drenched me. চৰাইটোৱে সুধিলে যে তুমি কিয় তেনেহ'লে কান্দি আছা? তুমি মোক প্ৰায় তিয়াই দিলা. When I was alive and had a human heart, answered the statue, I did not know what tears were, for I lived in the palace where sorrow is not allowed to enter. যেতিয়া মই জীৱিত আছিলোঁ আৰু এখন মানৱ হৃদয় আছিল, এইবুলি মূৰ্তিটোৱে উত্তৰ দিছে, মই চকু পানী কি নাজানিছিলোঁ, কাৰণ মই ৰাজ অট্টালিকাত বাস কৰিছিলোঁ, য'ত দুখ প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাছিল. My courtiers called me the happy prince, and happy indeed I was. মোৰ সভাসদসকলে মোক সুখী ৰাজকুমাৰ বুলি কয় আৰু অৱশ্যে মই সুখী আছিলোঁ. So I lived and so I died. এনেকৈ মই জীয়াই আছিলোঁ আৰু এনেকৈ এদিন মোৰ মৃত্যু হ'ল. And now that I am dead, they have set me up here so high that I can see the ugliness and all the misery of my city, and though my heart is made of lead, yet I cannot choose but weep. আৰু মোৰ মৃত্যুৰ পাছত এতিয়া তেওঁলোকে মোক চহৰখনত মাজত এনেকুৱাকৈ ওখ স্তম্ভত ৰাখিছে যে মই চহৰখনৰ সকলোবিলাক কুৎসিত ৰূপ আৰু চহৰৰ যি দুখ দুৰ্দশা মই সকলোবিলাক দেখা পাওঁ. আৰু যদিও মোৰ হৃদয়খন শিহেৰে তৈয়াৰী বা শিহেৰে বনোৱা, শিহ হৈছে এবিধ ধাতু যিটো ইংৰাজীত লিড বুলি কোৱা হয়, তথাপিও মই নিৰ্বাচন কৰিব নোৱাৰোঁ বা বাচিব নোৱাৰোঁ, কিন্তু মই কান্দিবহে পাৰোঁ. What? Is he not solid gold? And the swallow said the swallow to himself. He was too polite to make any personal remarks. কি ই সম্পূৰ্ণ গোটা সোণ নহয় নেকি? এইবুলি চৰাইটোৱে নিজকে ক'লে, কিন্তু সি কাৰোবাৰ ব্যক্তিগত মন্তব্য কৰাত বিৰত থাকিল বা যেহেতু সি খুব ভদ্ৰ আছিল গতিকে সি আনৰ মন্তব্য নকৰিলে বা আনৰ বিষয়ে একো নুসুধিলে. Far away, continued the statue in a low musical voice, far away in a little street there is a poor house. One of the windows is open, and through it I can see a woman seated at a table. কি কৈছে? দূৰণিত মূৰ্তিটোৱে এটা সুৰীয়া মাতেৰে ক'লে, দূৰণিৰ এটা সৰু গলিত এটা সৰু দুখীয়া পজাঘৰ আছে, তাৰে এখন খিৰিকী খোলা আছে আৰু তাত মই দেখিবলৈ পাইছোঁ এগৰাকী মহিলা এখন টেবুলৰ কাষত বহি আছে. Her face is thin and worn, and she has coarse red hands, all pricked by the needle, for she is a seamstress. তেখেতৰ মুখখন ক্ষীণ আৰু হেতা পৰা আৰু তেওঁৰ হাতখনো ৰঙা হৈ আছে যিহেতু তেওঁ এগৰাকী শিপিনী আৰু বেজিয়ে ফুটাৰ ফলত তেওঁ হাতত তেজ ওলাই আছে. She is embroidering flowers on a satin gown for the loveliest of the queen's maid of honor to wear at the next court bell. আৰু তেওঁ ৰাণীৰ কাৰণে আটাইতকৈ ধুনীয়া মখমলৰ কাপোৰৰ ওপৰত তেওঁ ফুল এমব্ৰইডাৰী কৰিছে যিটো তেওঁ অৰ্থাৎ সেই ৰাণীয়ে সভাত পিন্ধিব. In a bed in the corner of the room, her little boy is lying ill. আৰু কোঠাটোৰ চুকত এখন বিচনাত তেওঁৰ কণমানি ল'ৰাটো বেমাৰত ভুগি আছে. He has a fever and is asking his mother to give him oranges. তাৰ জ্বৰ হৈছে আৰু মাকক সি কমলা বিচাৰিছে. His mother has nothing to give him but river water, so he is crying. তাৰ মাকৰ তাক দিবলৈ একো নাই নদীৰ পানীৰ বাহিৰে, সেইকাৰণে সি কান্দিছে. Swallow, swallow, little swallow, will you not bring her the ruby out of my sword hilt? My feet are fastened to this pedestal, and I cannot move.
চাতক চৰাই কণমানি চাতক চৰাই তুমি বাৰু মোৰ তৰোৱালৰ মুঠিত থকা ৰঙা বাখৰটো এৰুৱাই নি তেওঁক দিবানে মোৰ এই ভৰি দুটা এই পাউদানিত আবদ্ধ হৈ আছে বা পাউদানিত লাগি থকাৰ বাবে মই লৰচৰ কৰিব নোৱাৰো I am waited for in Egypt, said the swallow. My friends are flying up and down the Nile and talking to the large lotus flowers. So soon they will go to sleep. চাতক চৰাইটোৱে কৈছে মোৰ কাৰণে মোৰ বন্ধুসকল ইজিপ্তত অপেক্ষা কৰি ৰৈ আছে আৰু মোৰ বন্ধুসকল ইতিমধ্যে নাইল নদীৰ ওপৰত উৰি ফুৰিছে আৰু সিহঁতে ডাঙৰ পদুম ফুলৰ লগত কথা পাতি আছে আৰু অতি সোনকালে সিহঁত শুবলৈ যাব The prince asked the swallow to stay with him for one night and be his messenger. ৰাজকুমাৰে সেই চাতক চৰাইটোক তাৰ লগত এনিশা থাকি তাৰ বাৰ্তাবাহক হ'বলৈ অনুৰোধ কৰিলে The boy is so thirsty and the mother so sad, he said. ল'ৰাটো ইমান পিয়াহত আছে আৰু মাক বৰ দুখত আছে এই বুলি ৰাজকুমাৰে ক'লে I don't think I like boys, answered the swallow. I want to go to Egypt. তেতিয়া চাতক চৰাইটোৱে উত্তৰ দিলে মই নাভাবোঁ যে মই ল'ৰা ভাল পাওঁ বুলি আৰু মই ইজিপ্তলৈ যাব বিচাৰিছোঁ But the happy prince looked so sad that the little swallow was sorry. It is very cold here, he said, but he agreed to stay with him for one night and be his messenger. কিন্তু সুখী ৰাজকুমাৰ দেখাত ইমান দুখী হৈ পৰিছিল যে কণমানি চাতক চৰাইটো তাৰ কাৰণে বেয়া লাগি গৈছিল আৰু ক'লে ইয়াত বৰ ঠাণ্ডা কিন্তু মই এনিখাৰ কাৰণে থাকি তোমাৰ লগত বাৰ্তাবাহক হ'ম বুলি চৰাইটোৱে অনুমতি প্ৰকাশ কৰিলে Thank you, little swallow, said the prince. ধন্যবাদ কণমানি চাতক চৰাই এই বুলি ৰাজকুমাৰে ক'লে The swallow picked out the great ruby from the prince's sword and flew away with it in his beak over the roofs of the town. আৰু চাতক চৰাইটোৱে ৰাজকুমাৰৰ তৰোৱালৰ মুঠিৰ পৰা সেই ৰঙা বাখৰটো এৰুৱাই তাৰ ঠুটত লৈ চহৰখনৰ ওপৰেদি উৰা মাৰিলে He passed by the cathedral tower where the white marble angels were sculptured. He passed by the palace and heard the sound of dancing. A beautiful girl came out of the balcony with her lover. He cathedral tower ওপৰেদি পাৰ হৈ গ'ল য'ত বগা মাৰ্বল পাথৰত পৰিবিলাক খোদিত কৰা আছিল সি সেই ৰাজ অট্টালিকা পাৰ হৈ গ'ল য'ত নৃত্য কৰা শব্দ শুনিবলৈ পালে আৰু এজনী ধুনীয়া ছোৱালী বেলকনিয়ে তাইৰ প্ৰেমিকৰ লগত বাহিৰলৈ ওলাই আহাও দেখা পালে I hope my dress will be ready in time for the state bell. She said, I have ordered flowers to be embroidered on it, but the seamstress are so lazy. মই আশা কৰোঁ মোৰ পোছাকযোৰ নিৰ্দিষ্ট সময়ত প্ৰস্তুত হৈ যাব এই বুলি সেই ছোৱালীজনীয়ে প্ৰেমিকৰ আগত কৈছিল আৰু মই তাত ফুল এমব্ৰইডাৰী কৰিবলৈ দিছোঁ কিন্তু এই শিপিনীবিলাক বৰ এলেহুৱা He passed over the river and saw the lanterns hanging on the mast of the ship. আৰু চাতক চৰাইটোৱে নদীৰ ওপৰেদি পাৰ হৈ গ'ল আৰু দেখা পালে নদীত থকা জাহাজবিলাকৰ পালত একোটা লেম্প জ্বলি আছিল বা লেম্প ওলমি আছিল At last he came to the poor women's house and looked in. অৱশেষত সি আহি সেই বেচেৰা দুখীয়া মহিলাগৰাকীৰ ঘৰ পালে সি আৰু ভিতৰলৈ জুমি চালে The boy was tossing feverishly on his bed and the mother had fallen asleep, so she was so tired. ল'ৰাটোৱে জ্বৰত কেকাই আছিল বিচনাত আৰু মাকৰ ইতিমধ্যে টোপনি গৈছে যিহেতু তাই ভাগৰুৱা হৈ পৰিছে In he hopped and laid the great ruby on the table beside the women's thimble. আৰু ভিতৰলৈ সি জপিয়াই সোমাই সেই ৰঙা বাখৰটো টেবুলৰ ওপৰতে সেই মহিলাগৰাকীৰ থিম্বল অৰ্থাৎ কাপোৰ চিলাবলৈ কাপোৰ হিবলৈ বা চিলাবলৈ ব্যৱহাৰ কৰা এটা আঙঠি বিশেষ প্ৰকাৰ আঙঠি য'ত বেজিটো ঠেলি দিয়া হয় সেইটো থিম্বল বুলি কোৱা হয় আৰু সেই থিম্বলৰ কাষতে সেই ৰঙা বাখৰটো থৈ দিলে Then he flew gently round the bed, fanning the boy's forehead with his wings. তাৰ পাছত সি লাহেকৈ আলফুলকৈ বিচনাখনৰ চাৰিওফালে ঘূৰি ল'ৰাটোক কপালখন বিচি দিলে তাৰ দেউকাৰে বিচি দিলে How cool I feel, said the boy. I must be getting better, and he sank into a delicious slumber. মই এটা কিমান ভাল লাগিছে কিমান ঠাণ্ডা অনুভৱ কৰিছো মই নিশ্চয় ভাল পাম এই বুলি কৈ হি এটা গভীৰ টোপনি গ'ল Then the swallow flew back to the happy prince and told him what he had done. It is curious, he remarked, but I feel
quite warm now, although it is so cold. তাৰ পাছত চাতক চৰাইটো ঘূৰি গৈ ৰাজকুমাৰৰ ওচৰ পাই কি ঘটিল সেইবিলাক ক'লে আৰু কৈছে যে এইটো বৰ আচৰিত মোৰ ইমান ঠাণ্ডা যদিও মই কিন্তু ঠাণ্ডা অনুভৱ কৰা নাই বা মোৰ অনুভৱ কৰি আছো বা গৰম অনুভৱ কৰি আছো That is because you have done a good action, said the prince, and the little swallow began to think and then fell asleep. Thinking always made him sleepy. তেতিয়া ৰাজকুমাৰে কৈছে এইটো এই কাৰণে হৈছে কাৰণ তুমি এটা ভাল কাম কৰি আহিছা এই কথাষাৰত কৈছে যে যদিও ইয়াত ইমান ঠাণ্ডা কিন্তু মই ঠাণ্ডা অনুভৱ কৰা নাই এই কথাষাৰ যেতিয়া চৰাইটোৱে কৈছিল তেতিয়া ৰাজকুমাৰে কৈছে যে তুমি এটা ভাল কাম কৰি অহাৰ কাৰণে তেনেকুৱা হৈছে বা তেনেকুৱা তুমি অনুভৱ কৰিছা And the little swallow began to think আৰু কণমানি চাতক চৰাইটোৱে চিন্তা কৰিবলৈ আৰম্ভ কৰিলে আৰু তাৰ পিছত টোপনি গ'ল Thinking always made him sleepy চিন্তা কৰিলে তাৰ সদায় টোপনি আহে When day broke he flew down to the river and had a bath Tonight I go to Egypt, said the swallow, and he was in high spirits at the prospect. আৰু যেতিয়া ৰাতিপুৱালে সি ৰাতিপুৱাই নদীলৈ গ'ল নদীত গৈ গা ধুলে আৰু সি সকলোৰে আগত কৈ ফুৰিছে আজি নিশা মই ইজিপ্তলৈ যাম সি খুব আখাৰে সকলোৰ আগতে গাই ফুৰিছে বা গাই আছে He visited all the monuments and sat a long time on top of the church steeple. He সকলোবিলাক তাত থকা কীৰ্তিচিহ্ন ভ্ৰমণ কৰিলে আৰু বহু সময় ধৰি গীৰ্জাৰ সেই ক্ৰছৰ ওপৰত বহি থাকিল When the moon rose, he flew back to the happy prince. যেতিয়া জোন ওলাল সি পুনৰ সুখী ৰাজকুমাৰৰ ওচৰলৈ ঘূৰি গ'ল Have you any commissions for Egypt? He cried. I am just starting. আৰু চাতক চৰাইটোৱে সুখী ৰাজকুমাৰক সুধিছে যে তোমাৰ ইজিপ্তলৈ কিবা বাৰ্তা আছে নেকি মই জাষ্ট আৰম্ভ কৰিবলৈ লৈছো মোৰ যাত্ৰা আৰম্ভ কৰিব লৈছো Swallow, swallow, little swallow, said the prince, will you stay with me one night longer? তেতিয়া চৰাইটোক পুনৰ ৰাজকুমাৰে খাতি কৰিছে যে চাতক চৰাই কণমানি চাতক চৰাই তুমি বাৰু মোৰ লগত আৰু এনিশা থাকিবানে I am waited for in Egypt, answered the swallow. তেতিয়া swallowটোৱে কৈছে চৰাইজনীয়ে কৈছে যে মোৰ কাৰণে ইজিপ্তত কোনোবা ৰৈ আছে Swallow, swallow, little swallow, said the prince, far away across the city I see a young man in a garret he is leaning over a desk covered with papers and in the glass by his side there is a bunch of withered violets চাতক চৰাই কণমানি চাতক চৰাই ৰাজকুমাৰে পুনৰ ক'লে দূৰণিৰ চহৰৰ ইপাৰে মই এজন ডেকা মানুহ দেখা পাইছো তেওঁ ডেস্কৰ ওপৰত কাগজেৰে ঢাকি ৰখা তাত আউজি আছে য'ত কাগজ এসোপামান পৰি আছে আৰু সেই কাগজৰ ওপৰতে তেওঁ আউজি আছে আৰু কাষতে তেওঁ এটা গ্লাছ আছে যিটো কাষত গ্লাছত কিছুমান ভায়োলেট এবিধ ফুল হয় মৰহিজ ভায়োলেট ফুল আছে His hair is brown and crisp and his lips are red as a pomegranate and he has large and dreamy eyes. তেওঁৰ চুলিবিলাক মটিয়া ৰঙৰ আৰু মচমচিয়া আৰু তেওঁৰ উজ্জুৰ ডালিমৰ নিচিনা ৰঙা আৰু তেওঁৰ ডাঙৰ সপোন দেখা চকু আছে He is trying to finish a play for the director of the theater but he is too cold to write anymore. তেওঁ এখন থিয়েটাৰৰ নিৰ্মাতালৈ এখন নাটক লিখি শেষ কৰিবলৈ চেষ্টা কৰিছে কিন্তু তেওঁ খুব ঠাণ্ডা অনুভৱ কৰিছে আৰু তেওঁ লিখিব পৰা নাই There is no fire in the grate and hunger has made him faint আৰু জুহালত কোনো জুই নাই আৰু ভোকে তেওঁক দুৰ্বল কৰি তুলিছে I will wait with you one night longer, said the swallow, who really had a good heart. He asked if he should take another ruby to the young playwright. তেতিয়া চাতক চৰাইটো যাৰ হসাকৈ এখন ভাল হৃদয় আছিল ক'লে যে মই তোমাৰ লগত আৰু এনিশা থাকিম আৰু সুধিলে যে মই সেই ডেকা নাটক লিখোতাজনৰ ওচৰলৈ আন এটা ruby পাথৰ লৈ যাম নেকি Alas, I have no ruby now, said the prince. My eyes are all that I have left. সে অবশেষত মোৰ হাতত যে কোনো ruby পাথৰ নাই বা ৰঙা মণি নাই মোৰ চকু কেইটাই যি বাকি আছে They are made of rare sapphires which were brought out of India 8,000 years ago. তেতিয়া ৰাজকুমাৰে কৈছে সুখী ৰাজকুমাৰৰ মূৰ্তিটো কৈছে যে মোৰ হাতত আৰু কোনো ধৰণৰ ruby পাথৰ নাই মোৰ চকুজুৰে যি বাকি আছে আৰু এই চকুজুৰ হৈছে অতি দুৰ্লভ নীলমণি যি ভাৰতবৰ্ষৰ বাহিৰৰ পৰা হাজাৰ বছৰ আগতে অনা হৈছিল He ordered the swallow to pick out one of them and take it to the playwright. আৰু ৰাজকুমাৰে সুখী ৰাজকুমাৰৰ মূৰ্তিটোৱে চাতক চৰাইটোক আদেশ কৰিলে যে তাৰ এটা চকু এৰুৱাই বা উভালি সেই নাটক লিখোতাজনৰ ওচৰলৈ লৈ যাব লাগে He will sell it
to the jeweler and buy firewood and finish his play, he said. আৰু লগতে এটো কৈছে যে তেওঁ হি পাথৰটো অৰ্থাৎ নীলমণিটো বা নীলমণিটো বিক্ৰী এজন জুৱেলাৰৰ ওচৰত মানে এজন সোণাৰীৰ ওচৰত বিক্ৰী কৰি দিব আৰু তেওঁ খৰি কিনিব পাৰিব আৰু তেওঁ তেতিয়া নাটকখন লিখি শেষ কৰিব পাৰিব. Dear Prince, said the swallow, I cannot do that, and he began to weep. মৰমৰ ৰাজকুমাৰ এইবুলি চাতক চৰাইটোৱে কৈছে মই হেতু কৰিব নোৱাৰো আৰু এইবুলি কৈ কান্দিবলৈ আৰম্ভ কৰে. Swallow, swallow, little swallow, said the prince, do as I command you. চাতক চৰাই কণমানি চাতক চৰাই যেনেকৈ কৈছো তুমি তেনেকৈ কৰা এইবুলি ৰাজকুমাৰে চাতক চৰাইটোক আদেশ কৰে. So the swallow plucked out the prince's eye and flew away to the young man's garret. আৰু কথামতেই চাতক চৰাইটোৱে ৰাজকুমাৰৰ এটা চকু এৰুৱাই এটা চকু ভালি সেই ডেকা মানুহজনৰ ওচৰলৈ লৈ যায়. It was easy enough to get in as there was a hole in the roof. আৰু সেই ঘৰটোত প্ৰৱেশ কৰি তেনে সহজ আছিল যেহেতু ছালখনত এটা ফুটা আছিল. Through this he darted and came into the room. আৰু সেই ফুটাটোৱেদি সি ভিতৰলৈ সোমাই আহিল. The young man had his head buried in his hands, so he did not hear the flutter of the bird's wings, and when he looked up he found the beautiful sapphire lying on the withered violets. আৰু সেই ডেকা মানুহজনে তেওঁ মূৰটো যিহেতু হাত দুখন দি ঢাকি ৰাখিছিল আৰু সেই কাৰণে চৰাইটো সোমাই অহা অৰ্থাৎ চাতক চৰাইটো সোমাই অহা তাৰ পাখিৰ বা দেউকাৰ ধপধপনি শুনিবলৈ নাপালে আৰু যেতিয়া সি মূৰ দাঙি চাই দেখে যে সেই মৰহি যোৱা ভায়লেট ফুলবিলাকৰ ওপৰত এটা ধুনীয়া sapphire অৰ্থাৎ এটা নীলমণি পৰি আছে. I am beginning to be appreciated, he cried. This is from some great admirer. Now I can finish my play. And he looked quite happy. মোক কোনোবাই মৰম কৰিবলৈ আৰম্ভ কৰিছে মোক কোনোবাই এইটো কোনোবা মহান এডমায়াৰৰ পৰা দিয়া উপহাৰ এতিয়া মই মোৰ নাটকখন লিখি শেষ কৰিব পাৰিম এই বুলি সি দেখাত খুব আনন্দিত হৈ পৰে. The next day the swallow flew down to the harbor. He sat on the mast of a large vessel and watched the sailors working. I am going to Egypt, cried the swallow, but nobody minded, and when the moon rose, he flew back to the happy prince. হিদিনাখন ৰাতিপুৱা চাতক চৰাইটো পুনৰ বন্দৰলৈ যায় তাত গৈ সি এখন ডাঙৰ জাহাজৰ এখন পালত গৈ বহি নাবিকসকলে কাম কৰি থকা চাই থাকে আৰু সি গাই ফুৰে যে মই আজি ইজিপ্তলৈ যাম কিন্তু কোনেও তাৰ কথাত ভ্ৰক্ষেপ নকৰে আৰু যেতিয়া ৰাতি হয় অৰ্থাৎ জোন ওলাই সি পুনৰ সুখী ৰাজকুমাৰৰ ওচৰলৈ ঘূৰি আহে. I have come to bid you goodbye, he cried. আৰু চাতক চৰাইটোৱে ৰাজকুমাৰক কৈছে যে মই তোমাৰ ওচৰত বিদায় মাগিবলৈহে আহিলো বা বিদায় লবলৈ আহিলো. Swallow, swallow, little swallow, said the prince, will you not stay with me one night longer? চাতক চৰাই কণমানি চাতক চৰাই তুমি বাৰু মোৰ লগত আৰু এনিশা থাকিবানে এইবুলি পুনৰ ৰাজকুমাৰে অনুনয় বিনয় কৰিবলৈ আৰম্ভ কৰে. It is winter, answered the swallow, and the snow will soon be here. In Egypt the sun is warm on the green palm trees, and the crocodile lie in the mud and look lazily about them. তেতিয়া চাতক চৰাইটোৱে উত্তৰ দিয়ে যে ইয়াত এতিয়া ঠাণ্ডা দিন আৰু অতি সোনকালে ইয়াত বৰফ পৰিব. ইজিপ্তত এতিয়া গৰম আৰু ইজিপ্তত সূৰ্যৰ পোহৰ সেই সেউজীয়া বগৰী গছবিলাকৰ ওপৰত পৰিব আৰু সেই ঘৰিয়ালবিলাকে বোকাত লুতুৰি পুতুৰি হৈ সেই বগৰীবিলাকলৈ এলেহুৱাভাৱে চাই থাকিব. In the square below, said the happy prince, there stands a little match girl. She has let her matches fall in the gutter and they are all spoiled. তলৰ সেই চকত হকী ৰাজকুমাৰে ক'বলৈ আৰম্ভ কৰিলে যে তলত সেই চকত এজনী জুইহলা বিক্ৰী কৰা সৰু ছোৱালী থিয় হৈ আছে. তাই সকলোবিলাক জুইহলা বাকচ এটা গাঁতত পৰি যায় আৰু সেইবিলাক নষ্ট হৈ যায়. Her father will beat her if she does not bring home some money and she is crying. তাই দেউতাকে তাইক পিটিব যদি তাই ঘৰলৈ সেইখিনি বিক্ৰী কৰি কিছু টকা নানে আৰু সেইকাৰণে তাই কান্দি আছে. She has no shoes or stockings and her little head is bare. তাই ভৰিত কোনো জোতা মোজা নাই আৰু তাই কণমানি মূৰটো খালী হৈ আছে অৰ্থাৎ তাই মূৰত কোনো ধৰণৰ টুপি নাই. Pluck out my other eye and give it to her and her father will not beat her. মোৰ আনটো চকু উহালি লৈ যোৱা আৰু তাই হাতত দি দিয়া আৰু তেতিয়া তাইক দেউতাকে নামাৰে. I will stay with you one night longer, said the swallow, but I cannot pluck out your eye. You would be quite blind then. তেতিয়া চাতক চৰাইটোৱে ক'লে যে মই তোমাৰ লগত আৰু এনিশা থাকিম কিন্তু মই তোমাৰ আনটো চকু এৰুৱাব নোৱাৰোঁ. যদি সেইটো এৰুৱাই দিওঁ বা উহালি আনো তুমি একেবাৰে অন্ধ হৈ যাবা.
Swallow, swallow, little swallow, said the prince, do as I command you. Satok sorai, konmani satok sorai, jenekoi adesh korisu tenekoi tumi kora. Ebuli punor rajkumare চৰাইটোক আদেশ কৰিলে so he plucked out the prince's other eye and darted down with it আৰু কথামতে কি কৰিলে সেই চাতক চৰাইটোৱে ৰাজকুমাৰৰ আনটো চকু এৰুৱাই সেই নীলমণিটো হাতত ঠুটত লৈ তললৈ নামি গল মানে উৰা মাৰি গুছি গল he swooped past the match girl and slipped the jewel into the palm of her hand আৰু হি হাউতকৈ সেই জুইহলা বিক্ৰী কৰা ছোৱালীজনী কাখেদি পাৰ হৈ যাওঁতে সেই যিটো মণি আছিল নীলমণি আছিল সেই নীলমণিটো ছোৱালীজনী হাতত তুলি দিছিল What a lovely bit of glass, cried the little girl, and she ran home laughing. কি এক সুন্দৰ চিচাৰ টুকুৰা এই বুলি কৈ ছোৱালীজনীয়ে কৈ ঘৰলৈ হাঁহি হাঁহি দৌৰ মাৰিল Then the swallow came back to the prince. You are blind now, he said, so I will stay with you always. তাৰ পাছত চাতক চৰাইটো ৰাজকুমাৰৰ ওচৰলৈ ঘূৰি আহিল আৰু ক'লে তুমি এতিয়া অন্ধ গতিকে মই তোমাৰ লগত চিৰদিনৰ কাৰণে থাকিম No, little swallow, said the poor prince, you must go away to Egypt. নহয় কণমানি চাতক চৰাই তুমি ইজিপ্তলৈ যাব লাগিব এই বুলি বেচাৰা ৰাজকুমাৰে ক'লে No, I will stay with you always, said the swallow, and he slept at the prince's feet. নাই মই তোমাৰ লগত সদায় থাকিম বুলি কৈ চাতক চৰাইটোৱে ৰাজকুমাৰৰ ভৰিৰ ওচৰতে শুই থাকিল All the next day he sat on the prince's shoulder and told him stories of what he had seen in the strange lands. আৰু ইদিনাখন গোটেই দিনটো চাতক চৰাইটো ৰাজকুমাৰৰ কান্ধত বহি হি দূৰ দূৰণি অচিনাকি দেশবোৰত দেখা কথাবিলাক ৰাজকুমাৰৰ আগত কৈ আছিল Dear little swallow, said the prince, you tell me of marvelous things, but more marvelous than anything is the suffering of man and woman. There is no mystery so great as misery. Fly over my city, little swallow, and tell me what you see there. মৰমৰ কণমানি চাতক চৰাই তুমি মোক অতি সুন্দৰ সুন্দৰ কথা কৈ আছা কিন্তু তাতোতকৈ ভাল কথা হৈছে যে সেই পুৰুষ আৰু মহিলাৰ দুখ দুৰ্দশাৰ কথাবিলাক মানুহৰ দুখতকৈ কোনো ডাঙৰ ৰহস্য একো নাই গতিকে মোৰ চহৰখনৰ ওপৰেদি উৰি যোৱা কণমানি চাতক চৰাই আৰু তুমি মোক কি দেখা আহি কোৱা So the swallow flew over the great city and saw the rich making merry in their beautiful houses while the beggars were sitting at the gates আৰু কথামতে কি কৰিলে চাতক চৰাইটোৱে সেই ডাঙৰ চহৰখনৰ ওপৰেদি উৰা মাৰি গৈ দেখা পালে যে ধনীসকলে তেওঁলোকৰ ধুনীয়া ধুনীয়া ঘৰবিলাকত আনন্দ উল্লাহেৰে আছে অন্য হাতেদি মগনীয়াবিলাকে তেওঁলোকৰ জপনাৰ সন্মুখত গেটৰ সন্মুখত বহি আছে He flew into dark lanes and saw the white faces of the starving children looking out listlessly at the black street আৰু হি অন্ধকাৰ গলিবিলাকতো উৰা মাৰি গৈছিল আৰু বা অন্ধকাৰ গলিত গৈছিল য'ত হি দেখিবলৈ পাইছিল বগা মুখৰ অৰ্থাৎ হেতা পৰা ল'ৰা-ছোৱালী যিবিলাকে কোনো ধৰণৰ উদ্দেশ্য নোহোৱাকৈ উদ্দেশ্যবিহীনভাৱে সেই অন্ধকাৰ গলিবিলাকলৈ চাই আছিল Under the archway of a bridge, two little boys were lying in each other's arms to try and keep themselves warm. এখন দলঙৰ তলত খুটাৰ তলত দুটা সৰু সৰু ল'ৰাই ইটোৱে সিটোৰ গাত ধৰি বাহুত ধৰি ইটোৱে সিটোক দিবলৈ চেষ্টা কৰি আছিল How hungry we are, they said. You must not lie here, shouted the watchman, and they wandered out into the rain. আমাৰ কিমান যে ভোক লাগিছে এই বুলি ইটোৱে সিটোক কৈছিল আৰু তেনেকুৱাতে এজন ৰখিয়াই চিঞৰি কৈছে যে তোমালোক ইয়াত শুব নোৱাৰা আৰু এই বুলি কোৱাৰ লগে লগে সিহঁত দুটা বৰষুণতে বাহিৰলৈ দৌৰ মাৰিলে Then he flew back and told the prince what he had seen. তাৰ পাছত হি পুনৰ ৰাজকুমাৰৰ ওচৰলৈ ঘূৰি গৈ কি দেখিলে সেইবিলাক ক'লে I am covered with fine gold, said the prince. You must take it off leaf by leaf and give it to the poor. The living always think that gold can make them happy. তেতিয়া ৰাজকুমাৰে ক'লে মোৰ গাত সোণৰ পাতেৰে আবৰি আছে বা সোণৰ পাত খচিত হৈ আছে তুমি তাৰ পৰা এখিলা এখিলা সোণৰ পাত এৰুৱাই দুখীয়াসকলৰ মাজত দিয়াগৈ কাৰণ জীৱিতসকলে সদায় ভাবে যে সোণে তেওঁলোকক সুখী কৰিব পাৰে Leaf after leaf of the fine gold the swallow picked off till the happy prince looked quite dull and grey. আৰু ইখিলাৰ পাছত সিখিলা সোণৰ পাত এৰুৱাই সুখী ৰাজকুমাৰৰ পৰা নি চৰাইটোৱে দুখীয়াৰ মাজত বিলাই দিছিল আৰু যেতিয়ালৈকে সেই সুখী ৰাজকুমাৰ দেখিবলৈ একেবাৰে কুৎসিত হৈ পৰা নাছিল Leaf after leaf of the fine gold he brought to the poor and the children's faces grew rosier and they laughed and played in the street. We have bread now, they cried. আৰু ইখিলা পাতৰ পাছত সিখিলা সোণৰ পাত নি সেই দুখীয়া ল'ৰা ছোৱালীবিলাকৰ মাজত বিলাই দিছিল আৰু দুখীয়া ল'ৰা ছোৱালীবিলাকৰ মুখবিলাক
জিলিকি উঠিছিল উজ্জ্বলি উঠিছিল আৰু সিহঁতে এতিয়া ৰাস্তাত খেলা ধূলাও কৰিছিল হাঁহিছিল আৰু ইটো হিটোক কৈছে যে আমাৰ এতিয়া অন্ততঃ খাবলৈ আহাৰ আছে then the snow came and after the snow came the frost আৰু তেতিয়া বৰফ পৰিবলৈ আৰম্ভ কৰিল বৰফৰ পাছত সকলোতে বৰফময় হৈ পৰিল the streets looked as if they were made of silver ৰাস্তা পদূলিবিলাক দেখাত এনেকুৱা লাগিছিল যেন সেইবিলাক ৰূপেৰেহে নিৰ্মাণ কৰা আছে বা ৰূপেৰে বনোৱা আছে everybody went about in furs and the little boys wore scarlet caps and scattered on the ice সকলোৱে উমাল কাপোৰ নুমাল কাপ লগা অৰ্থাৎ নুম লগা উমাল কাপোৰ পিন্ধিলে আৰু সৰু সৰু ল'ৰা ছোৱালীবিলাকে সিহঁতৰ স্কাৰলেট কেপ পিন্ধি টুপি পিন্ধি বৰফৰ ওপৰত স্কেটিং কৰিবলৈ আৰম্ভ কৰিলে দ্য পুৱাৰ লিটল সোৱালো গ্ৰিউ কোল্ডাৰ এণ্ড কোল্ডাৰ বেচেৰাক সেই কণমানি চাতক চৰাইটো দিনক দিনে ঠাণ্ডা পাবলৈ আৰম্ভ কৰিছিল বাট হি উড নট লিভ দ্য প্ৰিন্স কিন্তু সি ৰাজকুমাৰক এৰি নাযায় হি লাভড হিম টু ৱেল তাক বৰ ভাল পাইছিল হি পিকড আপ ক্ৰাম্পছ আউটসাইড দ্য বেকাৰ্ছ ড'ৰ when the baker was not looking and tried to keep himself warm by flapping his wings আৰু সেই বেকাৰৰ দোকানৰ আগত বেকাৰ অৰ্থাৎ বিস্কুটৰ ভুটা সেই বিস্কুটৰ দোকানখনৰ আগত সৰু সৰু টুকুৰাবিলাক যেতিয়া বেকাৰজন নাথাকে বা দোকানীজন নাথাকে তেতিয়া সৰু সৰু টুকুৰাবিলাক বুটলি খায় আৰু নিজকে সি উমাল কৰিব ৰাখিবলৈ চেষ্টা কৰে দেউকা কোবাই সি দেউকা কোবাই কোবাই বা উৰা মাৰি মাৰি নিজকে গৰম কৰি ৰাখিবলৈ চেষ্টা কৰে বাট এট লাষ্ট হি নিউ ডেট হি ৱাজ গোয়িং টু ডাই কিন্তু অৱশেষত সি গম পালে যে সি আৰু জীয়াই নাথাকে হি হেড জাষ্ট ইনাফ ষ্ট্ৰেংথ টু ফ্লাই আপ টু দ্য প্ৰিন্সেছ চ'লজাৰ ওৱান্স মোৰ তাৰ সখী ৰাজকুমাৰৰ বাউসীলৈ উৰিব পৰাকৈহে তাৰ গাত শক্তি আছিল গুড বাই ডিয়াৰ প্ৰিন্স হি মাৰ্মাৰ্ড উইল ইউ লেট মি কিছ ইয়ৰ হেণ্ড বিদায় মৰমৰ ৰাজকুমাৰ এইবুলি চৰাইটোৱে তাৰ কান্ধৰ ওচৰত উঠি কাণৰ ওচৰত ফুচফুচাই ক'লে আৰু ক'লে যে তুমি মোক তোমাৰ হাতত এটা চুমা খাবলৈ দিবা নেকি I am glad that you are going to Egypt at last, little swallow, said the prince. You have stayed too long here, but you must kiss me on the lips, for I love you. তেতিয়া ৰাজকুমাৰে চাতক চৰাইটোক কৈছে যে মই সুখী যে তুমি অৱশেষত ইজিপ্তলৈ যাবলৈ লৈছা তুমি মোৰ লগত বহুদিন থাকিলা আৰু যিহেতু মই তোমাক ভাল পাওঁ গতিকে তুমি মোৰ উঠত এটা চুমা দিয়া It is not to Egypt that I am going, said the swallow. I am going to the house of death. Death is the brother of sleep. Is he not? তেতিয়া চৰাইটোৱে কৈছে যে মই ইজিপ্তলৈ নাযাওঁ মই মৃত্যুৰ ঘৰলৈ যাওঁ মৃত্যু বাৰু টোপনিৰ ভায়েক নহয়নে And he kissed the happy prince on the lips and fell down dead at his feet. আৰু চৰাইটোৱে সুখী ৰাজকুমাৰক উঠত চুমা দিয়ে তলত পৰি গ'ল আৰু ভৰি ওচৰত পৰি মৰি থাকিল At that moment a curious crack sounded inside the statue as if something had broken. আৰু সেই মুহূৰ্তত এটা অদ্ভুত ভঙা মূৰ্তিটোৰ ভিতৰত কিবা এটা ভাঙি যোৱা শব্দ শুনিবলৈ পোৱা গ'ল যেন কিবা এটা ভাগিছে The fact is that the leaden heart had snapped right into two. ইয়াৰ কথাটো হ'ল যে সেই সিহৰ হৃদয়খন ভাঙি দুটুকুৰা হৈছিল It certainly was a dreadful hard frost. আৰু সঁচাকৈ হেয়া বৰ কঠিন বা বৰ বেছিকৈ বৰফ পৰিছিল Early the next morning the mayor was walking in the square below in company with the town councillors as they passed the column he looked up at the statue Dear me how shabby the happy prince looks he said ইদিনাখন ৰাতিপুৱাতে পৌৰপতিয়ে তলৰ সেই চকত টাউন কাউন্সিলৰ লগত খুচকাৰি ঘূৰি ফুৰিছিল আৰু যেতিয়া তেওঁ সেই ষ্টেচিউটোৰ বা মূৰ্তিটোৰ কাষলৈ গৈছিল তেওঁ দেখা পাইছিল তেওঁ কৈছে যে হে প্ৰভু হেপী ৰাজকুমাৰচোন দেখিবলৈ সুখী ৰাজকুমাৰচোন দেখিবলৈ বৰ অদ্ভুত হৈ পৰিল How shabby indeed, cried the town councillor who always agreed with the mayor and they went up to look at it. আৰু টাউন কাউন্সিলৰজনেও সেই একেই ক'লে যে সঁচাকৈ বৰ কুণ্ঠচ দেখিছে এই বুলি কৈছে আৰু সেই কাউন্সিলৰজনে সদায় পৌৰপতিৰ যি কয় সেইটোকে মানি চলে আৰু তেওঁলোক একেলগে আটাই মানে সকলোৱে সেই মূৰ্তিটো চাবলৈ বুলি কলমটোৰ ওপৰলৈ স্তম্ভটোৰ ওপৰলৈ উঠি গ'ল The ruby has fallen out of his sword, his eyes are gone and he is golden no longer, said the mayor. In fact, he is little better than a beggar. তৰোৱালৰ পৰা ৰুবি পাথৰটো সৰি পৰিল চকুত থকা মণিকেইটা নাই আৰু সি আগৰ নিচিনা সোণালী হৈ থকা নাই এই বুলি পৌৰপতিয়ে ক'লে অৱশ্যে ই এটা বেগাৰতকৈ এটা মগনিয়াতকৈ কোনো গুণে কম নহয় Little
better than a beggar. মগনিয়াতকৈ কোনো গুণে ভাল নহয়, said the town councillors. And here is actually a dead bird at his feet, continued the mayor. আৰু পৌৰপতিৰ লগত এইটো ক'লে যে আৰু আচলতে ইয়াত ৰাজকুমাৰৰ ভৰিৰ ওচৰত এটা মৰা চৰাইও পৰি আছে. We must really issue a proclamation that birds are not allowed to be allowed to die here. আমি এটা আদেশ জাৰি কৰিব লাগে যে আচলতে চৰাইবোৰক ইয়াত মৰিবলৈ দিয়া নহয় বা তেওঁলোকক এলাউ কৰিব নালাগে. And the town clerk made a note of the suggestion. আৰু টাউন ক্লাৰ্কে এই কথাষাৰৰ এটা টোকা লিখি ৰাখিলে. So they pulled down the statue of the happy prince. As he is no longer beautiful, he is no longer useful, said the art professor at the university. আৰু সেইকাৰণে তেওঁলোকে সখী ৰাজকুমাৰৰ মূৰ্তিটো খহাই পেলালে আৰু যিহেতু সি মূৰ্তিটো ধুনীয়া নহয় গতিকে সি উপকাৰীও নহয় বুলি ইউনিভাৰ্চিটিৰ বিশ্ববিদ্যালয়ৰ এজন কলাৰ অধ্যাপকেও প্ৰফেসৰ তেনেকৈ ক'লে. Then they melted the statue in a furnace. What a strange thing, said the overseer of the workmen at the foundry. This broken lead heart will not melt in the furnace. We must throw it away. So they threw it on a dust heap where the dead swallow was also lying. আৰু তাৰ পাছত তেওঁলোকে সেই ৰাজকুমাৰৰ মূৰ্তিটো ভাতিত গলাই পেলালে আৰু সেই ভাতিত কাম কৰা যিজন অভাৰচিয়াৰ আছিল তেওঁ ক'লে কি আচৰিত কথা, এই সিহৰ ভঙা হৃদয়ৰ টুকুৰাটো ভাতিত নগলে, আমি এইটো পেলাই দিব লাগিব বুলি কৈ তেওঁ দলিয়াই দিছিল আৰু সেইটো গৈ জাবৰ দমৰ পৰিছিল য'ত সেই চৰাইটোৰ মৃতদেহটো আছিল. Bring me the two most precious things in the city, said God to one of his angels, and the angel brought him the leaden heart and the dead bird. আৰু এইফালে স্বৰ্গত ভগৱানে তেওঁ পৰীক কৈছে যে মোক পৃথিৱীৰ পৰা দুটা অতি মূল্যৱান এই চহৰখনৰ দুটা অতি মূল্যৱান বস্তু আনি দিয়া আৰু তেতিয়া পৰিয়ে সেই ভঙা হৃদয়খন আৰু সেই মৰা চৰাইটো নিদিলে. You have rightly chosen, said God, for in my garden of paradise this little bird shall sing forever more, and in my city of gold the happy prince shall praise me. তেতিয়া ভগৱানে পৰীক কৈছে তুমি ভাল নিৰ্বাচন কৰিছা কাৰণ এই চৰাইটো মোৰ এই বাগিচাত মোৰ এই স্বৰ্গৰ বাগিচাত পেৰাডাইজ মানে স্বৰ্গৰ বাগিচাত চিৰদিনৰ কাৰণে গান গাই থাকিব আৰু মোৰ এই সোণালী চহৰখনত সখী ৰাজকুমাৰে সদায় মোক প্ৰশংসা কৰি থাকিব. তো ছাত্ৰ ছাত্ৰীসকল মই পাঠটো তোমালোকৰ লগত সম্পূৰ্ণ অসমীয়াত আলোচনা কৰি দিলোঁ. যদি তোমালোকৰ কিবা ডাউট থাকে তোমালোকে মোক কমেণ্ট কৰি জনাব পাৰা আৰু যিসকলে চেনেলটো প্ৰথমবাৰৰ বাবে আহিছা বা এতিয়াও ছাবস্ক্ৰাইব কৰা নাই চেনেলটো অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি ল'বা যাতে ভৱিষ্যতে এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক তোমালোকে নিৰ্দিষ্ট সময়ত কোনো মিছ নকৰাকৈ পাই থাকা. ধন্যবাদ.